দিনত কই মৰণৰ দিন ভুজৰ ঘৰলৈ যোৱাত কই মিলাপৰ ঘৰলৈ যোৱাই বন্দি তেলত কই সুনাম উত্তম জন্মৰ দিনত কই ঘৰলৈ যোৱাই মা বিলাপৰ।
পবিত্ৰ বাইবেলৰ উপদেশক 7 অধ্যায় সুগন্ধি তেলতকৈ সুনাম উত্তম আৰু জন্মৰ দিনতকৈ মৰণৰ দিন ভাল ভোজৰ ঘৰলৈ যোৱাতকৈ বিলাপৰ ঘৰলৈ যোৱাই ভাল কিয়নো সেয়ে সকলো মানুহৰ শেষ গতি আৰু জীয়াই থকা লোকে তাক মনত ৰাখিব হাঁহিতকৈ সুখ ভাল কাৰণ মুখৰ বিৱৰণৰ দ্বাৰাই মনক আনন্দিত কৰা হয় জ্ঞানবানবিলাকৰ মন বিলাপৰ ঘৰত থাকে কিন্তু অজ্ঞানবোৰৰ মন আমোদৰ ঘৰত থাকে আমিন।